হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল। আৰু মই মঞ্জুস্নাই পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ। আজি একচুৱেলি আপোনালোকলৈ লৈ আহিছোঁ মোৰ কেইদিনমান আগৰ নতুন এক্সপিৰিয়েঞ্চ এটাৰ বিষয়ে দেখুৱাব ওলাইছোঁ। কেইদিনমান আগতে মোৰ এটা হঠাৎ ফোন আহিছে, মোৰ লগৰ এটাৰ দিনত ফোন এটা আহিছে যে এনেকৈ এখন চিৰিয়েলত তই কৰিব লাগে, কৰিবিনে? এতিয়া আগতেও মোৰ কেতিয়াবা এনেকৈ হঠাৎ এটা দুটা আহিছিল আৰু ফোন, সৰু সৰু শ্বটৰ কাৰণে। বাট তেতিয়া মানে কি হয়, টাইমবোৰ নিমিলে, কাৰণ অফিচ থাকে বা তেনেকৈ টাইম নিমিলে। আৰু আজি টাইম মিলি গ'ল, মানে সি মোক ক'লে যে 5:30 পাছতো আহিলে হ'ল। তো মই ভাল পালোঁ আৰু যে আবেলি আহিলেও সেনেকৈ মিলি যাব আৰু ধুনীয়াকৈ। চ' মই অফিচৰ পৰা ধুনীয়াকৈ দৌৰি দৌৰি মই গ'লোঁ শ্বুটিঙলৈ। আৰু মোৰ তেনেকৈ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ আছিলে এইটো শ্বুটিঙৰ। তো মই অলপমান নাৰ্ভাছ হৈছিলোঁ, কাৰণ অলপমান লাগে ন, কিবা এটা কিবা হয় কিবা ক'ব দিয়ে। আৰু গৈয়ে ডাইৰেক্ট মোক মেকআপ কৰি দি দিছিলে, আৰু বেছি মেকআপ কৰা নাছিলে, একদম চিম্পল মেকআপ কৰিছিলে। বায়ে মোক অলপমান মেকআপ কৰি দিছিলে। একচুৱেলি গৈয়ে মোৰ অলপ কি কৰোঁ কি নকৰোঁ লাগিছিল। তাৰপিছত মোৰ লগৰটোৱে যিটোৱে সি মোক হেল্প কৰিলে, সি মোক ক'লে যে একো নাই, তই পাৰিবি, নাৰ্ভাছ নহ'বি, একদমে ইমান নাৰ্ভাছ হ'ব লগা একো নাই, চব থাকিব ইয়াতে, গতিকে তই পাৰিবি। আৰু বাগৰাকী যিগৰাকী মেকআপ কৰিছিলে, বাও কৈছে একো নাই, হৈ যাব আৰু। আৰু মোৰ লগত মাও আহিছিল, চ' আৰু ওচৰৰ আণ্টিহঁতো আহিছিল। চ' ভালেই লাগিছিল আৰু, কয় এটা নতুন এক্সপিৰিয়েঞ্চ, কেনেকুৱা বা হ'ব কি হ'ব তাতে। অ' ৰ'ব, মই আপোনালোকক চিৰিয়েলখনৰ নাম কোৱাই নাই নহয়। একচুৱেলি চিৰিয়েলখন হৈছে ৰঙত দি আছে ধাৰাবাহিক এখন, সেইখনৰ নাম হৈছে অম্ৰপালি। আৰু সকলোতকৈ ডাঙৰ কথাটো এইটোৱে যে যেতিয়া মই মাক কৈছোঁ যে মই অম্ৰপালিত এনেকৈ মাতিছে মোক শ্বুটিং এটা কৰিবৰ কাৰণে, মা বিৰাট এক্সাইটমেণ্ট, মা বহুত হেপ্পী, কাৰণ মায়ে বিশ্বাস কৰে যদি ডেইলি চাগে দুবাৰ তিনিবাৰ অম্ৰপালিখন চায়। আৰু সদায় মোক আগতে কয় চাচোন চা ইমান ধুনীয়া ষ্টৰী, মোৰহে তেনেকৈ চোৱা নহৈছিল, মাজতে এটা দুটা চাইছিলোঁ। বাট এতিয়া আৰু নিজে সেই চান্সটো পালোঁ যে বিৰাট ভাল লাগিছে। মা যেতিয়া মই ফাৰ্ষ্টতে ফোন কৰিছোঁ, মা এনেকৈ মই অম্ৰপালিৰ পৰা এনেকৈ মাতিছে যিটোৱে ক'লে, মা মানে ঐ তই যাব লাগিব দেই, মই যাম তোৰ লগত, যাব লাগিব, মানে বিৰাট হেপ্পী আৰু। চ' এয়া মেকআপ কৰি আছে, বহুত মেকআপ দিয়া নাই আৰু, লাইট মেকআপ, মানে মেকআপবোৰ এনেকৈ কৰা হয় ন, আপোনাৰ যিটো কেৰেক্টাৰ হয় বা আপোনাৰ যিটো কৰিব লগা থাকে তাতে শ্বুটিঙত, তো সেই হিচাপে মেকআপটো দিয়া হয়। চ' লাইট মেকআপ এটা দিছিলে, যিহেতু মোৰ ৰোলটো আছিলে এজন সাংবাদিকৰ ৰোল আছিল, মই সাংবাদিকেই হয়, মানে মইতো মাছকম কৰাই হয়, আগতে সাংবাদিক আছিলোৱে, গতিকে ভাল পাইছোঁ মোৰ সেই কেৰেক্টাৰটো, মোৰ নিজৰ কেৰেক্টাৰটো মই কৰিব পাই মই বহুত সুখী আজি। আৰু হয়তো যিটোৱে সেইকাৰণে ভাবিলে চাগে কেৰেক্টাৰটোত মই খাপ খাম বুলি, সেইকাৰণে মোক মাতিলে। চ' তাৰ কাৰণে তাক অশেষ ধন্যবাদ মোক এই অপৰচুনিটিজটো দিয়াৰ কাৰণে। আৰু তাৰপাছতে মোক স্ক্ৰিপ্টখন দিয়া হৈছিলে, আৰু স্ক্ৰিপ্টখন অনুযায়ী অলপ ৰিহাৰ্চেল কৰি আছিলোঁ আৰু। আৰু এয়া যিটোৱে পুৰা ভিডিঅ' কৰি দি আছে আৰু বেচেৰাই। আৰু ইয়াতে অলৰেডি শ্বুটিং হৈয়ে আছিলে, আৰু মোৰ যিটো কেৰেক্টাৰ সেইটো মই দেৱজিত দাদাৰ লগত কৰিব লাগিব, মানে দেৱজিত ছাৰৰ লগত কৰিব লাগিব। মই ইমান বেছি হেপ্পী আৰু ইমান বেছি নাৰ্ভাছ হৈ গৈছিলোঁ, কাৰণ তেখেতক মই বহুত ভাল পাওঁ সৰুৰ পৰাই, তেখেতৰ চিৰিয়েলেই হওক বা চিনেমাই হওক নহ'লে থিয়েটাৰেই হওক, গোটেইবোৰ চাই আহিছোঁ। আৰু মই তেখেতক ইমান বেছি ভাল পাওঁ, ইমান বেছি শ্ৰদ্ধা কৰোঁ, আৰু একেলগে তেখেতৰ লগত মই আজি শ্বুটিং কৰিম, তেখেতৰ লগত মই টিভিত ওলাম দুদিন পাছত, মোৰ বিৰাট ভাল লাগি আছিল। কিমান ভাল লাগি আছিল মই নিজেই নাজানো, হয়তো মোৰ জীৱনৰ সকলোতকৈ বেষ্ট মোমেণ্ট হয় এইটো, মই বহুত হেপ্পী আজি। তুমি কি ৰেকৰ্ড কৰিবা? অমুক কালিৰ পৰা বাহিৰতো তোমাৰ অ তুমি
Action! To me, killing. For a video, I'm going to record a little bit. Then I'll do my comedy. Do it over. You're going to record a little bit. Oh, then I'll do my comedy. আৰু এনেদৰে শ্বুটিং হৈ আছিলে আগৰ পৰা মাহঁতে চাই আছিলে আৰু মোৰ যিখিনি ভয় লাগিছিল কিন্তু তেনেকুৱা ভয় কৰিবলগীয়া একো নহয় জাষ্ট ফাৰ্ষ্ট ডে কাৰণে তেনেকুৱা লাগিছিল আৰু বাট গোটেইখিনি হৈ গৈছে গোটেই টীমটো ইমান বেছি ভাল হয় খুব ধুনীয়াকৈ মোৰ লগাই নাই যে মই ফাৰ্ষ্ট টাইম কৰিছোঁ খুব ধুনীয়াকৈ মোক বুজাই কিনে ধুনীয়াকৈ কৰিছোঁ মই আৰু দেৱজিত দাদাও বহুত ভাল হয় বহুত ধুনীয়াকৈ মানে মই যে নতুন হয় সেইটো মোক ফিল কৰিব দিয়াই নাই আৰু বহুত ভাল লাগিছে এনেকৈ শ্বুটিং হৈ গৈছে আৰু মই মাক আপোনালোকক দেখুৱাইছোঁ পূৰা আগত বহি মেলি মোক চাই লৈছে চাই আছিলে আৰু শ্বুটিং হোৱাৰ পিছত মই ফটো চটো অলপ উঠিলোঁ উঠাৰ পাছত মোৰ কেইদিনমান পাছত এয়া ডাবিং দিব আহিলোঁ মানে ৰঙৰ অফিচত ইয়াতে নিউজ লাইফৰ অফিচত ডাবিং দিব আহিছোঁ আৰু ধুনীয়াকৈ ইয়াতে ডাবিং দিয়াও হৈ গ'ল ডাবিং দিব আহোঁতেও দাদাই খুব ধুনীয়াকৈ বুজাই দিছে মোক আৰু ফাইনেলি মই এতিয়া আপোনালোকক টিভিত দেখুৱাইছোঁ দুদিনমান হ'ল টিভিত দিয়া আৰু ইয়াতে যিহেতু মই গোটেই ভিডিঅ'টো দিব নোৱাৰোঁ নহ'লে মোৰ কপিৰাইট লাগি যাব চ' আপোনালোকে ইউটিউবত চাব পাৰিব অম্ৰপালীৰ 29 নৱেম্বৰত দিছিলে আৰু এইটো এপিছ'ড চ' 29 নৱেম্বৰৰ এপিছ'ডটো এনেকৈ অম্ৰপালী বুলি চাৰ্চ কৰিলে আপোনালোকে ইউটিউবত পাই যাব চ' আপোনালোকে চাব আৰু চাই মোক জনাব কেনে পালে আৰু গাইজ মোৰ একেবাৰে নতুন এক্সপিৰিয়েঞ্চ এইটো এটা কাৰণ আগতে মই তেনেকৈ চিৰিয়েল বা ক'তোৱে মই শ্বুটিং কৰি পোৱা নাই চ' কেনেকুৱা হৈছে কি হৈছে নাজানো আশা কৰোঁ ভালেই হৈছে আৰু গতিকে ইমানেই আৰু মই অম্ৰপালীত চান্স এটা পালোঁ আপোনালোকক দেখুৱালোঁ আৰু কেনেকৈ শ্বুটিং হয় সেইখিনিও আপোনালোকক দেখুৱালোঁ কি কি হয় কি কেনেকৈ কি হয় গতিকে আশা কৰোঁ আপোনালোকে ভাল পালে আজি ভিডিঅ'টো চাই যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে বাই বাই